তেতিয়া হয়তো পৃথিৱীৰ পৰা ভাল মানুহবোৰ নোহোৱা হৈ যায়, যিয়ে জ্বলন্ত উদাহৰণ আমাৰ সকলোৰে মৰমৰ হিয়াৰ আমঠু জুবিন দা। অন্ধ আকাশ ক্ৰুদ্ধ বতাহ ত্ৰস্ত ৰাতিৰ স্তব্ধ জোনা অন্ধ মনৰ বন্ধ কোঠা হিংস্ৰ প্ৰেমৰ মুক্ত প্ৰকাশ মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চলে মাথো মৃত্যুৰ দাবী। লাখ লাখ অনুৰাগীৰ মাত্ৰ এটাই প্ৰশ্ন, এয়া হত্যা নে দুৰ্ঘটনা? এতিয়া আমাক ন্যায় লাগে, জুবিনদাৰ মৃত্যু যাতে অথলে নাযায়। আমাক উচিত তদন্ত লাগে। গতিকে আহক ৰাইজ, আমি সকলোৱে ঐক্যবদ্ধ হওঁ যাতে জুবিনদাৰ আত্মাই চিৰশান্তি লাভ কৰে। অন্ধ শাসন ভণ্ড শাসক অৰ্থৰো ভৰ নগ্ন যুঁজত অন্ধ শাসন ভণ্ড শাসক অৰ্থৰো ভৰ নগ্ন যুঁজত জীৱন মৰণৰ স্বপ্ন বাহক মগ্ন বিভোৰ অন্ধ সুখত ক্লান্ত জীৱন আজি ক্লান্ত বিষক আজি ক্লান্ত জীৱন আজি ক্লান্ত বিষক আজি দুচকু ধানে মাথো শান্তি দিবনি লক্ষিক শাস্তি পাবই লাগিব। জুবিনদাৰ ন্যায় আৰু দোষীক শাস্তি দিবই লাগিব। এয়া আমাৰ দাবী, এয়া অসমবাসীৰ দাবী। মুক্ত হোৱাৰ সপোন দেখি চকু হোৱাত কিমান বাকী জীৱন দিয়াৰ ক্ষমতা লোকাৰ জীৱন লোৱাৰ ক্ষমতা জন্ম লোৱাৰ অৰ্থ বিশাল অৰ্থ নৰণ হল মহাকাল শিশুৰ মুখৰ হাঁহি কেতিয়াকে ঘূৰি আহে শিশুৰ মুখৰ হাঁহি কেতিয়াকে ঘূৰি আহে আদৰিব নৱ প্ৰভাত শান্তি হে আমাৰ হিয়াৰ আমঠু, আপোনাক সহস্ৰ প্ৰণাম জনাইছোঁ। আপুনি অমৰ, আপুনি আছিল, আছে আৰু সদায় থাকিব আমাৰ হিয়াৰ মাজত। জয় জুবিন দা।